হাই এভরিওয়ান, তৎক্ষণাত কেতিয়াবা কাৰোবাৰ মিঠাই খাব মন নাযায় জানো, সেইকাৰণে মই গিফ্টৰ ইনষ্টেড জিলাপিটো লৈ লৈছোঁ আৰু পিছফালে ইনষ্ট্ৰাকশ্যন আছে আৰু এতিয়া মই উলিয়াই লৈছোঁ আৰু প্ৰথমে মই বাটাৰটো খুলি কিনে পেকেটটো লৈ লৈছোঁ আৰু এতিয়া পানী দি কিনে এটা স্মুথ বেটাৰ বনাই ল'ম ধুনীয়াকৈ, বেছি পাতলো নহয় আৰু বেছি ডাঠো নহয় আৰু লগত এটা বটল আহে বটলটোত বনাব পাৰি প্ৰব্লেম নাই আৰু তাৰে আগতে প্ৰথম মই চেনিৰ চিৰাপটো বনাই ল'ম। এক বাটিত মই লৈ সিমান পৰিমাণৰে এক বাটিয়ে মই পানী দি বইল হ'ব দি অলপ ফুড কালাৰ দি দিছোঁ আৰু চেফ্ৰনো দিব পাৰে আপোনালোকে থাকিলে। আৰু এতিয়া এখন কেৰাহীত মই তেল লৈ লৈছোঁ য'ত মই জিলাপিখন ভাজিম আৰু লগত জিলাপিৰ লগতে গিফ্টত বটলটো আছিল তাত মই বাটাৰখিনি ভৰাই এতিয়া মধ্যমীয়া মানে মিডিয়াম হিটত ধুনীয়াকৈ বনাই আছোঁ জিলাপিখিনি আৰু ধুনীয়া হৈছে দেখিছে নহয় আপোনালোকে। মই প্ৰথমবাৰ বনাইছোঁ, প্ৰথমবাৰ বনোৱাও বহুত ভাল হৈছে, আপোনালোকেও পাৰিব বনাব চেষ্টা কৰিব। আৰু এতিয়া এইখিনি ভাজি লোৱা হোৱাৰ পিছত এতিয়া প্ৰথম নমাই ল'ম আৰু দুই মিনিটমান সময়ৰ পিছতে যিখিনি চিৰাপ বনাইছিলোঁ চিৰাপখিনি অলপমান গৰম গৰম হৈ থাকোঁতে তাতে দি দিলে হ'ল আৰু দুই মিনিটমান ৰাখিব নালাগে, এক মিনিটমান ৰাখি পিনেও উঠাই ল'লে হ'ল। আৰু এতিয়া পুৰা একদম খাব ৰেডি হৈ গ'ল জিলাপি আৰু ঘৰত এনেকুৱাকৈ মিঠা খাব তৎক্ষণাত মন গ'লে মনে খাব পাৰে, বহুত ভাল লাগিছিল খাব। আৰু আজিৰ ভিডিঅ'টো ইমানখিনি কেনে লাগিলে জনাব, বাই বাই।